বতৰটো দেখিছে কেনেকুৱা গোমা কৰিছে এফালে যাবলৈ ওলাইছোঁ ৰাতিপুৱাতে সেইয়া ডাৱৰ চাওক ওলাই পেলাই মনটো বেয়াই লাগিছে এওঁ কৈছে হ'ব বৰষুণ নিদিয়ে পাবাহি অন্তৰিশ আকৌ ওলাই গৈছে কেনিবা আৰু আমিও যাম মই মণমি চেভ মন্দমি কিটচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ গাটো ধুইয়ে ওলালোঁ এওঁ গাড়ী উলিয়াইছে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অহা ন তাৰিখে ছেপ্টেম্বৰ ন তাৰিখে আমি এখন ইনফ্লুৱেঞ্চাৰ মিটাপ পাতিম তাত আমাৰ ভিউাৰ্ছসকলো থাকিব মই ক'ত কেনেকৈ আপোনালোক যদি আহোঁ বুলি ভাবে আহিব লাগে জনাম বাৰু এইটো হৈছে যোৰহাটৰ প্লেনেটৰিয়াম ইয়াত মই প্লেনেটৰিয়ামৰ অডিটেৰিয়াম এটা আছে সেইটো বুক কৰিবলৈ আহিলোঁ ৰাতিপুৱাই আহি পেলাই পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ চাওক অহা ন তাৰিখে মই জনাই থাকিম আপোনালোকক যদি ইচ্ছা কৰে আমাক লগ কৰিবলৈ আহিব পাৰিব বহুত ইনফ্লুৱেঞ্চাৰ থাকিব আৰু আমি ভিউৱাৰ্ছসকলকো মাতিম সেইটো হৈছে অডিটৰিয়াম মই জাষ্ট বুক কৰিবলৈ আহোঁতে এটা ক্লিপ ল'লোঁ বোলো আপোনালোককো দেখুৱাওঁ ইয়াত মানে হাণ্ড্ৰেডমান চিট কেপাচিটি আছে বাহিৰতো জেগা আছে আমি যদি লগ হওঁ একেলগে আমি লগ হ'ব পাৰিম ব্ৰেকফাষ্ট বনাবলৈ দেৰিয়ে হৈছে লৰালৰিকৈ আহি বনাম একদম কম সময় লৈ এয়া চুজি লৈছোঁ ঘৰৰে পালেং ধনিয়া নহৰু আদা কেঁচা জলকীয়া লৈছোঁ আৰু গোটেইখিনি মই মিক্সিত একোটা পেষ্ট বনাই ল'ম সকলোখিনি দি ল'লোঁ চুজিখিনিও দি ল'লোঁ আৰু অলপমান দৈ দিছোঁ দুচামুচ দৈ দিছোঁ আৰু সোৱাদৰ বাবে মই নিমখ দিছোঁ অকণমান পানী দিম অকণ পনীয়াকৈ ঘোলটো বনাই ল'ম এইখিনি একেলগে মিক্সিত এয়া বাতি আনিলোঁ খুব মিহিকৈ বাতিব লাগিব বাকীবোৰ যোগাৰ কৰোঁ মানে মই এইখিনি অকণমান ঢাকি ৰাখিছোঁ আৰু এফালে ব্ৰেড লৈছোঁ দুপিচ আৰু পিছ ল'ম বাৰু মই এটা গ্লাছৰ সহায়ত এনেকৈ মাজৰ অংশখিনি লৈ লৈছোঁ আজি সৰু ল'ৰা ছোৱালীয়ে ভালকৈ বনাম একেলগে তিনিটা বস্তু একে টাইমতে বনাম খুব কম সময়তে চাব দে আপোনালোকে ইয়াত তিনি পিছ ব্ৰেড লৈছোঁ বাকীখিনি আকৌ মই পেলাই নিদিওঁ এইখন হৈছে আগাৰো ইম্পেৰিয়েল নন ষ্টিক গ্ৰেনাইট ব্ৰেকফাষ্ট পেন ফ্ৰাইং পেন গ্ৰীল পেন বুলিও ক'ব পাৰি গ্ৰীল ছেকশ্যনো আছে তিনিটা ছেকশ্যন থকাৰ বাবে একেটা সময়তে তিনিটা বস্তু বনাব পাৰে আৰু হেণ্ডেলডাল চুলেও হাতত নোপৰে কাৰণ চিলিকনৰ হয় হিট ৰেজিষ্টেণ্ট হেণ্ডেল হিটটো ইভেণ্টলি পায় মই প্ৰথমতে অকণমান অইল ব্ৰাছ কৰি লৈছোঁ তিনিওটা চেকশ্যনতে আৰু মই যে বেটাৰটো বনাইছিলোঁ তাৰ এচামুচ আৰু অকণমান দি দিলোঁ আৰু এনেকৈ চব অকণমান বেকাৰ কৰি দিছোঁ যাতে মেল খাই যায় আৰু এইখন শুকাই মানে বাকী দুটা আইটেম একেলগে হৈ যাব তেলতে মই এফালে এপিচ ব্ৰেড দিছোঁ আৰু এটা কণী এয়া দি দিছোঁ চব কণীটো মই প'ষ্ট কৰিম আৰু ব্ৰেডৰ ওপৰত কল দি দিছোঁ এইফালে মিঠা চেণ্ডউইচ বনাম মানে নিমখীয়াৰ লগত মিঠা কম্বিনেশ্যনটো ভাল লাগিব আৰু মই অকণমান মৌ দি দিছোঁ আপোনালোকে সৰু ল'ৰা ছোৱালীয়ে ভাল পোৱাকৈ চকলেট চিৰাপ দিব পাৰে বা যিকোনো মিঠা দিব পাৰে এবাৰ লুটিয়াই দিলোঁ চাওক পটককৈ এয়া শুকাইয়ে গৈছে এইফালে আৰু এটা লুটি দি দিছোঁ মই একদম কম সময়ত মাত্ৰ তিনি মিনিটমানহে লাগে দুই মিনিট আপোনালোকে বস্তুখিনি যোগাৰ কৰিলে আৰু তিনি মিনিটো নালাগে বনাওঁতে মানে পাঁচ মিনিটত গোটেই টিফিন বা ব্ৰেকফাষ্ট ধুনীয়াকৈ হৈ যায় এয়া মই তিনিটা লেয়াৰ দিলোঁ চেণ্ডইচটোত আৰু এয়া হয় মানে চাওক প'ষ্টটো ইমান ধুনীয়াকৈ হৈছে মই অকণমান পেৰি পেৰি মছলা আৰু জালুকৰ গুড়ি দিছোঁ আপোনালোকে কাঠৰ চামুচ বা কাঠৰ হেতা ব্যৱহাৰ কৰিব মই পটককৈ যি পালোঁ তাকে কৰিলোঁ কিন্তু মই খুব সাৱধানে কৰিছোঁ এইটো নাপাহৰিব দেই মোৰ ব্ৰেকফাষ্ট ৰেডি ইয়কটো মানে অকণমান ৰানিং হৈ আছে এনেকৈ মোৰ বিৰাট ভাল লাগে এতিয়া সেইটো চেণ্ডউইচটো ৰেডি আৰু এইটো চিলা হিচাপেও আপোনালোকে খাব পাৰে চাটনি বা চচৰ লগত খাব পাৰে দেখিবলৈও গ্ৰীল পেনখনত বনোৱাৰ কাৰণে ধুনীয়া লাগিছে আজি মই ভেজিটেবল ৰেভ হিচাপে এইটো ব্যৱহাৰ কৰিম সেইকাৰণে ঘৰৰে চালাদ পাত লৈছোঁ গাজৰ লৈছোঁ বিট লৈছোঁ আৰু ইয়াত মই কেটুকুৰামান তিয়ঁয়হো লৈছোঁ আপোনালোকে ভালপোৱা মছলা দিব মই অকণমান পেৰি পেৰি মছলাও দিছোঁ আৰু অকণমান জলকীয়া তেল লৈ লৈছোঁ জলকীয়া আচাৰৰ তেল এইটো খুব ভাল লাগে খাই মোৰ এনেকৈ এইয়া এটা মেৰ দি ল'লোঁ আৰু আপোনালোকে সুবিধামতে মেৰিয়াই ল'ব যেনেকৈ ধুনীয়া দেখে সৰু ল'ৰা ছোৱালীক সজাই দিব আৰু অকণমান ক্ৰীম দিছোঁ একেটা সময়তে পাঁচ মিনিটতে মানে যোগাৰ কৰে মানে দুই মিনিটমান লাগিব বনাওঁতে লাগিব তিনি মিনিটমান হৈ গ'ল এইটো ধুনীয়া হৈছে নহয়নে খাবলৈ এতিয়া কেনেকুৱা হৈছে আচলতে মই চিলাটো বনাই থাকোঁ যি যেনিবা অকণমান চালাদ তালাড দি পেলাই হেল্ডিকৈ বনাইছোঁ আৰু এইটো আজি অন্তৰিক্ষ মোৰ ব্ৰেকফাষ্ট তাকো মই এটা বনাই দিলোঁ আপলাণ্টা তাই বেলেগ কিবা খাব ডায়েটৰ বস্তু গতিকে এইটো টেষ্ট কৰি চাওঁ ৰ'ব এইটো আপোনালোকে টিফিনতো দিব পাৰে ৰ'ল কৰি পেলাই ধুনীয়াকৈ ল'ৰা ছোৱালীয়ে যি ভাল পায় তাকে ভৰাই দিব মই অকণমান সামৰি সুতুৱেই লৈছোঁ আৰু খাবলৈ এইটোও ইমান ধুনীয়াকৈ ফে চাওক বিৰাট ধুনীয়া মানে য়পটো অলপ ৰানিং হৈ আছে একেবাৰে ৰানিংটোও মই বেয়া পাওঁ বহুত চখ আচলতে এইটোৱে সুবিধা তিনিটা বস্তু বনাব পাৰে ভেজিটেবলো চপে কৰিব পাৰে আপোনালোকে মিঠা এইটোতো মোৰ এনেও ব্যৱহাৰ কলৰ চেণ্ডউইছটো চকলেট চিৰাপো দিব পাৰে মই যেনিবা মোৰ দিছোঁ সৰু ল'ৰা ছোৱালীয়ে চকলেট চিৰাপ দিলে ভাল পায় এতিয়া মই খাই ল'ম যদি আপোনালোকে এখন পেন কিনো বুলি ভাবে ডেছক্ৰিপশ্যনত মই লিংক দি দিম কিনি ল'ব পাৰিব এইটো চাফা কৰি পেলাই একেবাৰে উজু একেবাৰে এইটো চফ্ট দেই হাৰ্ড নহয় চফ্ট চফ্ট হেৰি এডাল লৈ পেলাই অকণমান ভিম লিকুইড বা যিয়ে আপোনালোকে চাফা কৰে ধুনীয়াকৈ ধুই দিব পাৰিব এইয়া একো লাগিও নাথাকে সেইটো কাৰণে খোৱা বস্তুও নালাগে আৰু একেবাৰে কম তেলতে হৈ যায় আপোনালোকে মোক চাগে পূৰা সলনি দেখিছে নহয়তে প্ৰথমতেই মই আপোনালোকক খঙা প্ৰাৰ্থনা কৰিছোঁ কাৰণ যেতিয়াৰ পৰা মোৰ চেনেল আছে চুলিৰ বিষয়ত ওলালেই আপোনালোকে কয় যে আপোনাৰ চুলিখিনি দীঘল সকলোৱে খুব ভাল পায় ময়ো ভাল পাওঁ মোৰ স্কুল লাইফৰ পৰা চুলি দীঘল মানে মনত পৰা দিনৰ পৰা আৰু দেই যদি কাটিবলগীয়া হয় অকল আগটোহে কাটো মই চুলিখিনি কাটিলোঁ কাৰণ মোৰ চুলি এই আগখিনি পকিছে এইখিনি আগ এইখিনি আৰু মোৰ এটাই সমস্যা মোৰ এই ডিঙিলৈকে চুলি আছে জানানে একদম ইমানলৈকে ইমানলৈকে চুলি আছে আৰু চুলিখিনি মোৰ ভিতৰত দীঘল চুলিবোৰ পকা নাই এনেকৈ আগৰ সৰু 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 চুলিবোৰ পকিছে আৰু যিমানেই মই এনেকৈ উভোতাই বান্ধো বা হেৰি কৰোঁ আৰু এই চুলিবোৰত ৰং কৰিলে কি হয় মাত্ৰ তিনদিনমানহে থাকে বহুত সমস্যা আৰু যদি মই চিন্তা কৰিলোঁ চুলিখিনি কাটি দিওঁ মেলি থাকিলে এই ডিঙিৰ ওচৰৰ এই খটৰৰ ওচৰত অকণমান হ'লেওতো ঢাকি মানে থাকিব ন আৰু যেতিয়াই চুলিখিনি পকিবলৈ লৈ আচলতে বেছি ৱেট পোৱাটো বেয়া কথা যিমান ৱেট পায় সিমান আৰু সোনকালে পকিব গতিকে মোৰ চুলিখিনি যথেষ্ট ৱেইটো আছিলে দীঘলো আছিলে কিন্তু মই তেনেকৈ মেইনটেইন কৰাটো লাষ্টলৈ সম্ভৱ নোহোৱা হ'ল সেইকাৰণে ভাবিলোঁ যে গোটেই জীৱনটো চুলি দীঘলতে কটালোঁ এতিয়া মৰাৰ আগমুহূৰ্তত আৰু ক'বতো নোৱাৰোঁ কেতিয়া মোৰো বাৰু সেইখিনি মই নিগেটিভ চিন্তা নকৰোঁ কিন্তু এতিয়া মোৰ বডিও নকয় আৰু কাৰণ মোৰ চোৰ ধুলে এনেকৈ যথেষ্ট হাঁহলি পেলাই মূৰ ধুব লাগে তেতিয়া কঁকালতো ধৰে বহুত দেৰি যদি সেনেকৈ চাওকচোন আগফালে মূৰ দি হাঁহলি থাকে তেতিয়া যথেষ্ট কঁকালত ধৰে এতিয়া মোৰ অকণমান কঁকালৰ বিষো আছে ধৰক আঁঠুৰ বিষো আছে সেইকাৰণে মই চুলিখিনি ধোৱাটো বিশেষকৈ মই বহুত প্ৰব্লেম পাইছোঁ মই বহুত কেইটামান মানে মেজৰ প্ৰব্লেমৰ কথা চিন্তা কৰি চুলিখিনি কাটিলোঁ অকণ মেনেজেবল কৰিছোঁ আচলতে সেয়াই আৰু কৰাৰ পিছত মোৰ চুলিখিনি খুব বেছি ফ্ৰিজি খুবেই বেছি ফ্ৰিজি মানে একদম এনেকৈ ফুলি থাকিব সেইকাৰণে মই বট স্মুথ কৰিলোঁ সেইটো কালি কৰি আনিছোঁ তাৰ আগত সপ্তাহত মানে কাটিলোঁ কাটি মই হাইলাইট কৰিলোঁ ব্ৰাউন কালাৰটো তাৰপিছত বড স্মুথ কৰিলোঁ মই ভিডিঅ' দিম বাৰু ইয়াৰ নেক্সট ভিডিঅ'টোত দিম ক'ত কৰিলোঁ কেনেকৈ কৰিলোঁ কি কৰিলোঁ সকলোখিনি দিম আৰু এই মোৰ প্ৰব্লেমকেইটাৰ কাৰণেহে আচলতে মই চুলি কাটিলোঁ এতিয়াতো মোক কমেণ্টত চবেই ক'ব গে বাইদেউ কেলৈ কাটিলে বেয়া পাইছোঁ আপোনাক আগৰ দীঘল চুলিখিনি ভাল আছিলে ময়ো একদম হাৰে সিমজুৱে মই দীঘল চুলিয়ে ভাল পাওঁ মোৰ মানুহজনেও দীঘল চুলিয়ে ভাল পায় চুলি কাটি অহাৰ পিছত তেওঁ বহুত দেৰি মোক মতাই নাই গৈছে আগৰ জুৰিজনী এজনী নহয় এনেকৈ কৈছে সেয়াই আৰু গতিকে মোৰ ভাল পোৱা সকলোৱে কোনেও ভাল পোৱা নাই তাৰপিছত আকৌ কৈছে যে হয়ো নিজৰ সুবিধাৰ কাৰণে কেঞ্চা কটা আৰু এনেকৈও ভাল লাগিছে এনেকৈও পিছত কৈছে আৰু বাৰু যি কি নহওক এতিয়া ইয়াৰ পিছৰ ভিডিঅ'টো আপোনালোকক মই এটা বস্তু দেখাম বুলি ভাবিছোঁ স্কুলত এখন মই চালাড কম্পিটিশ্যন পাতিছিলোঁ আৰু বহুতেই কম্পিটিশ্যন পাতিছোঁ মই এটা এটাকৈ দেখুৱাই থাকিম বাৰু প্ৰত্যেকটো মানে কি হয় গোটেই কম্পিটিশ্যনটো দেখুৱালে আপোনালোকে বৰ হ'ব ভিডিঅ'ৰ মাজে মাজে দেখাই যাবলৈ চেষ্টা কৰিম এইটো আচলতে গঠনমূলক মই ষ্টেপ লৈছিলোঁ আমাৰ ষ্টাফহে সকলোৱে আলোচনা কৰি লৈছিলোঁ লেজ লেজ ফেয়াৰ কুকিং কম্পিটিশ্যনটাও পাতিম আমাৰ শনিবৰে চোৰা হৈ যে তেতিয়া পাতিম কাৰণ গোটেইবোৰ কম্পিটিশ্যন স্কুল উইকত পাতিবলৈ সম্ভৱপৰ নহয় আমি তেনেকৈ এটা ছেটাৰডেত মানে স্কুল উইকৰ মাজতে আমি হেৰি পাতিছিলোঁ ছালাড কম্পিটিশ্যন পাতিছিলোঁ আৰু তাত তিনিটা বস্তু মই ৰাখিছিলোঁ এসপ্তাহৰ পৰা তেওঁলোকক মই টিপছবিলাক দি আছিলোঁ কেনেকৈ কৰিব লাগে কি কৰিব লাগে আজিকালি যেনেকৈ কম্পিটিশ্যন হয় তাৰ লগত হামজনছ ৰাখি মই শিকাইছিলোঁ ফ্ৰেছনেছটো থাকিবই লাগিব ফ্ৰেছ চালাড বুলি ক'লে দেখিলে যে গামন শাক পৰি যায় সেইটো লাগিব আৰু তাত নিউট্ৰিশ্যন পূৰা লাগিব আৰু মই ষ্টুডেণ্টখিনি সামৰ্থ অনুযায়ী সেই নিউট্ৰিশ্যনটো যোগ কৰিবলৈ কৈছিলোঁ কাৰণ অভাৰলডেড কৰি তেওঁলোকে দিবও নোৱাৰে ইমান সামৰ্থ নাই সেইকাৰণে মই সৰু সৰু চিপছ দিছিলোঁ আৰু তাৰোপৰি টেষ্টো লাগিব বুলি কৈছিলোঁ আৰু চাবচোন চালাড কম্পিটিশ্যনবিলাকত গ'লে দেখা যায় খুব ধুনীয়া ধুনীয়া ফুল জালি কাটি বিৰাট ধুনীয়াকৈ কলাফ উলফ কৰি পেলাই চালাডখিনি সজাই কিন্তু তাত অকণমান নিমখো নিদিয়ে একো মছলা একো নিদিয়ে মানে জাষ্ট চালাডটো তো আমি মুখৰ জুতিটো খাম ন সেই বস্তুখিনি নাথাকে সেইকাৰণে তেওঁলোকক সেই তিনিটা ক্ৰাইটেৰিয়া মই ফুলফিল কৰিবলৈ কৈছিলোঁ আৰু তেওঁলোকক অনুপ্ৰেৰণা দিবলৈকে মই কৈছিলোঁ যে ময়ো মানে প্ৰতিযোগিতাত যোগদান কৰিম আৰু তোমালোকৰ সমানে সমানে মই পা ছালাড কাটিম আৰু তোমালোকেও তেনেকৈ লৈ আনিবা স্কুলতে কাটিবা স্কুলতে সজাবা আৰু কি আনিব লাগিব মই কৈ দিছিলোঁ ফ্ৰেছ চালাদ আনিবা কিবা গ্ৰীণ লিভছ থাকে যদি আনিবা বা ড্ৰাই ফ্ৰুইটছৰ ক্ষেত্ৰত বহুত দামী আৰু ড্ৰাই ফ্ৰুইটছো দিব পাৰে তেওঁ মানে তেওঁলোকক মই সেইকাৰণে ইমানবোৰ আনিবলৈ খৰচ কৰিবলৈ বিচৰা নাছিলোঁ আৰু কিবা যি মন যায় আৰু মুঠতে ফ্ৰুটছ বা এনেকৈ ড্ৰাই ফ্ৰুটছ আনিবলৈ কৈছিলোঁ বা ৰঙা বাদামটো ৰ'ছ কৰি বাকলি গুচাই আনিবলৈ কৈছিলোঁ ক'লা তিল আনিবলৈ কৈছিলোঁ মোৰ ওচৰত বগা তিল আছিলে মই বগা তিল লৈ গৈছিলোঁ আৰু মই যাওঁতে এক কেজি তিয়ঁহ এক কেজি গাজৰ পদিনা দুমুঠি ধনিয়া এইবিলাক চব সৰহকৈ কিনি লৈ গৈছিলোঁ যাতে কাৰোবাৰ মন আছে কিন্তু জইন কৰিবলৈ সামৰ্থ নাই বা বস্তু নানে তেওঁলোকে মানে অন দ্য স্পট জইন কৰিব পাৰে আৰু মোৰ এটাই কথাই ভাল লাগিলে সেইখিনি তেওঁলোকৰ কামত আহিলে এগৰাকী ছিক্সৰ ষ্টুডেণ্ট বহুত দিনৰ পৰা কৈছিলে বাইদেউ মই জইন কৰিম কৰিম আগমুহূৰ্ততো কৈছে বাইদেউ মই জইন কৰিম চোমাল তুমি কি আনিলা নাই মই একো নাই আনা নহয় মোক মায়ে একো কিনি নিদিলে নহয় মই ইমান দুখ লাগিলে তাৰপিছতে মই সেইটো যে মই মানে কামটো কৰি লৈ গৈছিলোঁ যাওঁতে অন্তৰিক্ষক ক'লোঁ ৰচোন দে পাচলি দোকানখনত মানে ৰখাই দিয়ে সেই কামটো যে কৰি গৈছিলোঁ বস্তুখিনি লৈ গ'লোঁ মই বুলি তেতিয়াহে ভাবিছোঁ যে মই কিমান ডাঙৰ কাম কৰিলোঁ আৰু তাইয়ো সজালে ধুনীয়াকৈ আপোনালোকক মই এতিয়া দেখুৱাম প্লেটখিনি মোৰ এটাই ভাল লাগিছে মই যিখিনি বস্তু বিচাৰিছিলোঁ এদিনতে এক্সপাৰ্ট নহয় কিন্তু হ'লেও মোৰ মই মানে হাইলি ছেটিছফাই আমাৰ সকলো শিক্ষক শিক্ষয়িত্ৰী মানে পূৰা ছেটিছফাইড ইমান ধুনীয়াকৈ তেওঁলোকে অংশগ্ৰহণ কৰিলে আৰু তাতোতকৈও ভাল লাগিছে দেখিব যিটো হাৰ্ড শ্বেপৰ প্লেটখন সজাইছে যে মাজত যিখিনি টেষ্টৰ বাবে গাজৰ আৰু দিছে তাত একদম পাতলকৈ কমলা ৰস আৰু জালুক তেনেকৈ দিছিলে ময়ো কেনেকৈ সজালোঁ আপোনালোকক অকণমানকৈ তাৰে আইডিয়াটো দিওঁ বলত আৰু আজিৰ শেষৰ ভিডিঅ'টো এয়াই আৰু এইফালে তেওঁলোকৰ লগে লগে ময়ো চালাড কাটি কাটি সজাই আছোঁ মই ঘৰৰ পৰাই লেট্ৰ' চাৰৰ পাতকেইখিলা মানুহ লৈ গৈছিলোঁ ফাইনেলি এওঁলোকে সজোৱা থালখিনি এয়া নিউট্ৰিশনত মই গাজি মগু গাজি বুট বাদাম তিল এনেকৈ দিবলৈ কৈছিলোঁ তাৰপিছত ফল মূল থাকিলেও দিবলৈ কৈছিলোঁ আৰু খুব ধুনীয়াকৈ তেওঁলোকে অংশগ্ৰহণ কৰিলে আপোনালোকক আটাইখিনি প্লেট এয়া দেখুৱাইছোঁ ছিক্সৰ পৰা ক্লাছ নাইনলৈকে ছাত্ৰ ছাত্ৰীসকলে এয়া কৰি সজালে আৰু এইখন হ'ল মোৰ মই মাজত মিক্সাৰটো দিছোঁ অল নিউট্ৰিশন সহ মানে ছালাড ফ্ৰেছ ছালাড আৰু সেয়াই আৰু যিমানখিনি পাৰোঁ চেষ্টা কৰিলোঁ একদম মই ওপৰত এটা এনেই এৰ'মেটিক এটা হেৰি ভাইপছ আহিবলৈ কমলাৰ চাকি এটাও দি দিছিলোঁ তাত কমলাৰ জেচখিনি পিন্ধি পেলাই আৰু অকণমান অইল উলিয়াই পেলাই তেনেকৈ মই চাকিটো জ্বলাইছিলোঁ আৰু মোৰ কলিগ চন্দনা শৰ্মাই বিশ্বাস কৰাৰ দায়িত্ব ল'লে থেংক ইউ চন্দনা আৰু সেইখনেই মোৰ ঠাল মাজত মিক্সাৰটো দিছিলোঁ যিটো টেষ্টৰ বাবে দিছিলোঁ আৰু তেওঁলোকে সজোৱা প্লেটখিনি এয়া সঁচাকৈ বহুত ধুনীয়াকৈ সজাইছে তেওঁলোকৰ পৰা আচলতে আমি ইমানখিনিও আশা কৰা নাছিলোঁ যিমানখিনি তেওঁলোকে দিছে